Namaskar, City 18 News Swagatam aru studio moi papuri. Pratham to breaking news. Manipurat nihoto Morigaonr aru ezon sinakto kora hoise. Bhumiskhonor nihoto lukjon Momin Dekar roja buli janibo pora goise. Porjonto Morigaonr nihotor shromikor sankha 6 loi briddhi paise. Aji swagrihole peron kora hoise 4 jonor mritode. Swagrihole peron kora hoise mrittu hua Gopal Fukon, Pallav Fukon. Swagrihole peron kora hoise Horomohan Deka, Dipankor Bordoloi mritode. Etialeke pothua nai bhumiskhonot nihoto hua Bugendra Fukon aru Momin Dekar roja তদে ঢংকুষ্টপতে টিয়া সন্ধানহীন হৈ আছে 10 জন কইলুক সন্ধানহীন হৈ আছে টিয়া সোনাল কুৱৰ আকাশ লৰম দেৱজিৎ ফুকন উৎপল ফুকন ৰামু ফুকন হনুমান কুৱৰ জুনতি বৰদলৈ উপেন্দ্ৰ কুৱৰ টুপেন পাটৰ আৰু কল্পজ্যোতি বৰদলৈ আনহাতে জীৱন্তে উদ্ধাৰ কৰা 5 জন চিকিৎসাধীন হৈ আছে আনহাতে সারি গোৰা কিনিঠৰদে স্বগৃহলৈ অনাৰ পিছতে এটা হুকাকুল পৰিবেখে বিৰাজ কৰিছে মৰিয়াকাৰৰ লাহৰি ঘাটৰ কুকটলি অঞ্চল কণ্টেক্ট পিছতে একেলগে জ্বলি উঠিব সারিখন কষ্টিতা আৰু হেহুতিয়া জি খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাইছো কিয়া হৈছে যে আৰু এজন সিনাক্ত কৰা হৈছে আৰু এটা মৃতদে উদ্ধাৰ হৈছে মণিপুৰৰ ভূমিস্খলনৰ আৰু সেই নিহত লোকজন মমিন ডেকা ৰজা বুলি জানিব পৰা গৈছে কিয়নো আমি কিছু সময় পূৰ্বে যেতিয়া জনাই গৈছিলোঁ আমাৰ পূৰ্বৰ বাতৰিত যে সন্ধানী হৈ থকা যিখন তালিকা সেই তালিকা যিসকল শ্ৰমিক সেই শ্ৰমিকসকলৰ অসমৰ জি কে গৰাকী তাৰ ভিতৰত মমিন ডেকা ৰজাৰ মতে মৃতরে উদ্ধার হইছে আৰু ইতিয়ালকে শ্রমিকৰ সংখ্যা মৃত্যু হোৱা শ্রমিকৰ সংখ্যা 6 লৈ বৃদ্ধি পাইছে এতিয়াও যেটো সন্ধানীন হৈ আছে বহুতো আৰু পুনৰ কৈছো যে আশংকা প্ৰকাশ কৰা হৈছে যে হয়তোবা তেওঁলোকৰ মৃত্যু হৈছে কাৰণ জি ধৰণৰ এটা ভূমিস্খলনৰ ঘটনা সংঘটিত হল গতিকে উদ্ধাৰ অভিযান যেটো চলি আছে আৰু সময় লাগিব বুলি ইতিমধ্যে মণিপুৰৰ মুখ্যমন্ত্রী এন বীৰেন সিংহে ইতিমধ্যে জনাইছে সময় লাগিব 2-3 দিন লাগিব মন্ত্রী পিজুস হাজৰিকা পৰ্যবেক্ষণৰ বাবে মণিপুৰত উপস্থিত হৈছিল গৈ হিয়াও আমি জনাই গৈছো আৰু মৰিগাঁৱৰ খবৰ যদি আমি জনাও যেতিয়া হলে মৰিগাঁৱত আজি একেলগে জ্বলি উঠিব সারিখন কষ্টিতা সমগ্র গাঁওবাসী তালৈ আহিছে গাঁওবাসীয়ে সহায় কৰিছে এটা হুকাকুল পৰিবেশে বিৰাজ কৰিছে আৰু এই মুহূৰ্তত আমি যদি কওঁ তেতিয়া হলে এই মুহূৰ্তত আসলে এনে ধৰণৰ এটা পৰিবেশৰ বৰ্ণনা কৰাটো ইমান এটা সহজ নহয় কিন্তু আমি পুনৰ কৈছো যে সারিজনৰ মৃতদে প্ৰেৰণ কৰা হৈছে এতিয়াও মৰিগাঁৱৰ 10 জন কৈ লোক সন্ধানহীন হৈ আছে লটো থাকি তেমনে ভাল পোৱা নাছিলে অতি সোনকালে ঘৰলৈ অহা ব্যৱস্থা কৰিছিলে বোলো অকলে কেনেকৈ আহিবি এতিয়া তাৰপিছত আকৌ কোনো পইচা পাতি হাতত নাই আৰু যিজন ঠিকাদাৰ লগত কাম কৰিব সেইজন ঠিকাদাৰে তাৰমানে মাপ হ'লেহে পইচাটো দিয়ে ল'ৰাটো কামানিতেই তাৰমানে ল'ৰাটোৱে মোৰ হ'লে এক নম্বৰ তাৰমানে ইনকমৰ তাৰমানে ল'ৰাটোৰ বহুত ইনকমৰ কাৰণে বহুত চেষ্টা কৰিছিলে আৰু তাৰ ওপৰতে গোটেই জীৱনটো ভৰসা আছিল এই ভৰসাবোৰ এতিয়া হেৰাই গৈছে যে দুখটা তাৰমানে আমি ভুগিব লগা তাৰমানে বাধ্যতা আৰু কিছু কথা মুখত তাৰমানে এনেকুৱা তাৰমানে হৈ আছে মুখত ঘূৰি নহা অৱস্থা আমাৰ ডক্টৰ হেমন্ত বিশ্বকুমাৰ তেখেতেতো আমাৰ হেলিকপ্টাৰ দি পঠা পাৰিলে পাঁচজনে হওক ছজনে হওক তেখেতে এইখিনি সুৰক্ষা দিয়া নাই অত্যন্ত ভাল পাইছোঁ অসম চৰকাৰে যে আমাৰ ডেড বডিখিনি অসমলৈ পঠাইছে তাতকৈ আমি ধন্যবাদ দিছোঁ মণিপুৰ চৰকাৰক কথালৈকে তেখেতে অকণ বুজিব লাগিছে যে এই ডেড বডিখিনি বুধবাৰ ৰাতি ঘটনাটো হৈছে বৃহস্পতিবাৰে ডেড বডি পাইছে শুকুৰবাৰলৈ পঠাব লাগে আজি দেওবাৰ হ'ল আজি দেওবাৰ লৈ ঘৰৰ পৰিৱেশ মানুহক কেনেকুৱা হৈছে ইমান দুখত মানুহে কান্দি ভাঙি পৰিছে আৰু ইফালে মণিপুৰৰ ভূমিস্খলনত সন্ধানহীন নলবাৰীৰ ৰাজু আলী বৰাজুলৰ ঘৰতো হুকাকুল পৰিৱেশে বিৰাজ কৰিছে আমি জনাম আমি সেয়াও দেখুৱাম আমাৰ সাংবাদিকো তাত আছে কিন্তু এই মুহূৰ্তত আমি মৰিগাঁৱৰ পৰিৱেশ জনালোঁ মৰিগাঁৱৰ পৰা আমাৰ সাংবাদিক ভাস্কৰ জ্যোতিয়ে কিছু সময় পিছতে আমাক পোনপটীয়া সম্প্ৰচাৰো দেখুৱাব এয়া মৰিগাঁৱৰ খবৰ ভাস্কৰ আছে আমাৰ হৈতে আমি ভাস্কৰৰ হৈতে সংযুক্ত হৈছোঁ ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আমি কিছু সময় পূৰ্বৰে পৰা পোনপটীয়াকৈ দেখুৱাইছোঁ আৰু ইতিমধ্যে আমি কৈছোৱেই যে চাৰিটাকৈ মৃতদেহ লৈ অনা হৈছে তাৰোপৰি বিশেষভাৱে ৰাইজৰো কিছু ক্ষোভ আছে তেওঁলোকে কৈছে যে যিহেতু মৃতদেহ উদ্ধাৰ হৈছে বৃহস্পতিবাৰে শুকুৰবাৰ পঠাব পাৰিলেহেঁতেন যিয়ে নহওক সেয়া খং ক্ষোভ থাকিবই কাৰণ নিজৰ আপোনজনক হেৰুৱাইছে সকলোৱে এই মুহূৰ্তত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম ভাস্কৰ আপুনি শুনা পাইছে মোক হয় হয় পাপৰি এই মুহূৰ্তত চাৰিজন সেই লোকৰ সেই মৃতদেহ এই মুহূৰ্তত লৈ অনা হৈছে আৰু এই মুহূৰ্তত এয়া টিভি স্ক্ৰীণত দেখিবলৈ পাইছে কুহুতলি সেই গাঁৱত চাৰিজনৰ যি মৃতদেহ যি মণিপুৰ লৈ অনা আছে তেওঁলোকৰ নশ্বৰদেহ এই মুহূৰ্তত এয়া নমুৱাইছে দুখনকৈ এম্বুলেঞ্চত আচলতে লৈ অনা হৈছিলে দুখনকৈ এম্বুলেঞ্চত লৈ আনিছিল চাৰিজন সেই শ্ৰমিকৰ মৃতদেহ আৰু এই মুহূৰ্তত তেওঁলোকক এনেদৰে
কুহতলি গাঁৱত আচলতে যি ৰাজহুৱা যি সম্পদ সেই আচলতে শেষ শ্ৰদ্ধাঞ্জলি সেই শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। তাৰ বাবে তেওঁলোকৰ নশ্বৰ এই মুহূৰ্তত নমাই থকা হৈছে আৰু তাৰপাছতে ইয়াত কিছুমান পাছত তেওঁলোকৰ পৰিয়ালবৰ্গই শেষ শ্ৰদ্ধাঞ্জলি জনাব আৰু যিটো কফিনৰ ভিতৰত আচলতে কফিন খুলিবলৈ দিয়া হোৱা নাই তেওঁলোকক ইয়াতে তেওঁলোকক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছত তেওঁলোকৰ নশ্বৰদেহ ইয়াৰ পৰা ৰাজহুৱা যি শ্মশান আছে সেই শ্মশানলৈ লৈ যোৱা হ'ব, তাত আচলতে শেষকৃত্য সম্পন্ন কৰা হ'ব। কাৰণ ইতিমধ্যে সকলো জ্ঞাত যে কৰ্মৰ আচলতে বা পেটৰ যি তাৰণাত সেই পেটৰ তাৰণাত এই গাঁৱৰ প্ৰায় 21জনকৈ ব্যক্তি তেওঁলোকে মণিপুৰলৈ গৈছিল আৰু তাৰপাছতেই বুধবাৰে নিশা যি ভয়ংকৰ যি ভূমিস্খলন সংঘটিত হৈছিল সেই ভূমিস্খলনতেই ফলতেই মৃত্যুক খাব দিব লগা হৈছিল। আৰু এই মুহূৰ্তলৈ শেহতীয়া যি আপডেট আছে সেই আপডেট অনুসৰি এই গাঁৱৰ 7জন লোকৰ মৃতদেহ এই মুহূৰ্তত উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তলৈ, কিন্তু 4জনৰ মৃতদেহ এই মুহূৰ্তত লৈ অনা হৈছে। বাকী যি আচলতে 9জন সেই 9জনৰ এতিয়া সন্ধান নাই। 5জন আচলতে চিকিৎসাধীন হৈ আছে এতিয়াও, তেওঁলোকক ইম্ফলৰ এখন চিকিৎসালয়ত তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু আমি এই মুহূৰ্তত ইয়াত পোনপটীয়াকৈ দেখুৱাই আছোঁ, পোনপটীয়াকৈ এই মুহূৰ্তত দেখিবলৈ পাই আছে নিউজ18 দখলত দেখিবলৈ পাই আছে এয়া তেওঁলোকৰ যি নশ্বৰদেহ সেই নশ্বৰদেহ নমোৱা হৈছে কফিনত। এনেদৰে 4টাকৈ কফিন দুখনকৈ এম্বুলেঞ্চত লৈ অনা হৈছে আৰু মোক সোঁফালে এনেদৰে পৰিয়ালবৰ্গ আত্মীয় স্বজন বা যিসকল লোক সেইসকল লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে সাজু হৈ উঠিছে আৰু 4খনকৈ চিতা ইতিমধ্যে আমি দেখুৱাইছিলোঁ সেয়াও সাজু কৰি তুলিছে। আৰু চৌপাশে আচলতে মানুহ কেৱল মানুহ সকলো ওলাই আহিছে, সকলোৱে শেষ যাত্ৰা বা শেষ যি আচলতে যাত্ৰা বুলি ক'ব লাগিব সেই যাত্ৰাৰ অংশীদাৰ হ'বলৈ এনেদৰে ওলাই আহিছে আৰু এক সপোন লৈ আচলতে ওলাই গৈছিলে গাঁৱৰ পৰা। তেওঁলোকৰ সপোন আছিল নিজৰ ঘৰখন সজোৱাৰ, নিজৰ পৰিয়ালটোক পোহপাল দিয়াৰ, নিজৰ সন্তানক উচ্চ শিক্ষা প্ৰদান কৰাৰ বা নিজৰ মাতৃ ৰোগীয়া মাতৃ বা পিতৃক চিকিৎসা প্ৰদান কৰিব, কোনোৱে হয়তো নিজৰ ঘৰ ভেটি বনাব, এনেকুৱা ধৰণৰ সপোন এনেকুৱা ধৰণৰ সপোন লৈ আচলতে ওলাই গৈছিলে 24 দিন পূৰ্বে, আজিৰ পৰা 24 দিন পূৰ্বে তেওঁলোক ওলাই গৈছিলে। কিন্তু যোৱা বুধবাৰে অৰ্থাৎ 29 তাৰিখে নিশা ঠিক 1 বজাত যি ভয়ংকৰ ভূমিস্খলন হ'ল আৰু সেই ভূমিস্খলনতে আচলতে সেই সপোন সকলো নিঃশেষ হৈ গ'ল। পাকৰি সেই সপোন যেন সপোন হৈ ৰ'ল, তেওঁলোক যেন ঘূৰি নাহিল আৰু তেওঁলোকৰ নশ্বৰদেহ এনেদৰে কফিনত ঘূৰি আহিব লগা হ'ল। আৰু এই পৰিৱেশ বিৰজনী চঞ্জন আৰু মই পোনপটীয়াকৈ এই মুহূৰ্তত মৰিগাঁও জিলাৰ যি কুৰতলি গাঁও লাহৰিঘাট সমষ্টি সেই কুৰতলি গাঁৱৰ পৰা আমি দেখাই আছোঁ। আৰু এই কুৰতলি গাঁওখন মাকো কৈছোঁ অতি পিছপৰা এটা অঞ্চল আৰু ইয়াৰ অধিকাংশ লোকেই আচলতে শ্ৰমিক হিচাপে কাম কৰে, দিন কোনে হয়তো দিন হাজিৰা, কোনে হয়তো বাহিৰত আচলতে এনেদৰে বহিৰাজ্যত গৈ তেওঁলোকে কাম কৰিব লগা হয়। প্ৰতিবছৰে এইবছৰো আচলতে এইসকল লোক ওলাই গৈছিল। মাকো কৈছোঁ তেওঁলোকৰ সপোনলৈ যিহেতু ৰেলৱেৰ যি কাম চলি আছিলে মণিপুৰত সেই কাম কৰাৰ সূত্ৰে আচলতে তেওঁলোকে এনেদৰে একেলগে ওলাই গৈছিল। আৰু কিছুদিন পূৰ্বে এটা ভিডিঅ' তেওঁলোকে বনাইছিলে, সেই ভিডিঅ' আমি দেখাইছিলোঁ তেওঁলোকে। সেই ভিডিঅ'ত তেওঁলোকৰ যি সপোনবোৰ বা তেওঁলোকৰ যি কেনেদৰে থাকে সেয়া দেখাইছিলে। এই মুহূৰ্তত এয়া এগৰাকী মাতৃৰ পুত্ৰলৈ জনোৱা শেষ শ্ৰদ্ধাঞ্জলি আমি পোনপটীয়াকৈ দেখাই আছোঁ। এই দেখিবলৈ পাই আছে কেমেৰাৰ অঞ্জনে দেখাই আছে, এয়া দেখিবলৈ পাই আছে এয়া এগৰাকী মাতৃয়ে তেওঁ পুত্ৰলৈ শেষ যি শ্ৰদ্ধাঞ্জলি সেই শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু এক সঁচাকৈ এক আৱেগিক মুহূৰ্ত, সঁচাকৈ এক আৱেগিক পৰিৱেশ এই মুহূৰ্তত সেই আশীৰ্বাদ পৰিৱেশ আত্মাৰ সদগতিৰ কামনা আছে প্ৰাৰ্থনা জনাইছে এয়া। আৰু এগৰাকী পত্নী এগৰাকী মাতৃ ভাস্কৰ ধন্যবাদ জনাইছোঁ। মৰিগাঁৱৰ পৰা পোনপটীয়াকৈ আমি দেখুৱাইছোঁ আৰু ইতিমধ্যে আমি কৈছিলোঁ যে 4টাকৈ মৃতদেহ লৈ অনা হৈছে। ইতিমধ্যে মৃতদেহ যিহেতু অনা হৈছে তাত মৃতদেহ আছে আৰু এয়া শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। পৰিয়ালবৰ্গই শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু এটা একেবাৰে অবৰ্ণনীয় পৰিৱেশ এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখুৱালোঁ। ধন্যবাদ ভাস্কৰ। শেহতীয়াকৈ সেনা আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে জ্ঞান অসম নামৰ আলফা স্বাধীনৰ এগৰাকী কেডাৰ আৰু এই এনকাউণ্টাৰক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। আলফা চৰকাৰৰ আলোচনাৰ প্ৰস্তুতিৰ মাজতে কেনেদৰে সংঘটিত হ'ল এই এনকাউণ্টাৰ তাকে লৈ এতিয়া বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। এফালে যদি আলোচনাৰ প্ৰসংগ উত্থাপন হৈছে, আনফালে আকৌ তাৰ মাজত এনকাউণ্টাৰৰ ঘটনাও সংঘটিত হৈছে। সেনা আৰক্ষী আলফাৰ মাজত সংঘৰ্ষৰ যি খবৰ আমি ইতিমধ্যে জনাইছিলোঁ আৰু সেনা আৰক্ষীৰ এই এনকাউণ্টাৰক লৈ কি কয়
সেনাধ্যক্ষ পৰেশ বৰুৱাই। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে তেওঁ পোনপটীয়া বাৰ্তালাপ কৰিব। আমি বিজুৰ ওচৰলৈ যাম আৰু বিজুৱে তেওঁৰ সৈতে কথা পাতিব আৰু কেইবাটাও নিশ্চয় প্ৰশ্ন আছে, আমাৰ হাতত কেইবাটাও প্ৰশ্ন আছে। আমি পুনৰ এবাৰ ক'ম, আমি কিছু বিজু আছে এই মুহূৰ্তত দেখুৱাই লৈছোঁ যে এয়া জ্ঞান অসমৰ শেষকৃত্যৰ সময়ছোৱাত এয়া গাঁওবাসী উঠি আহিছে, তেওঁলোকে আছে, তেওঁলোকে শেষকৃত্য সম্পন্ন কৰিছে। বিজু, আহিছোঁ আপোনাৰ ওচৰলৈ, প্ৰশ্ন কেইবাটাও আছে, আপুনি কথা পাতিব। হয় পাপৰি, যোৱা শুকুৰবাৰৰ ভৰ দুপৰীয়াৰ ভাগত তিনিচুকীয়া জিলাৰ কাকপথাৰ দ পথাৰ গাঁৱতে যি ঘটনা সংঘটিত হ'ল, আলফা স্বাধীনৰ ছজনীয়া দল এটা তাত আশ্ৰয় লৈ থকাৰ তথ্যৰ ভিত্তিত সেনা আৰক্ষীয়ে অভিযান চলাইছিল আৰু তাত অভিযানত সেনা আৰক্ষীৰ অভিযানত আলফা স্বাধীনৰ জ্ঞান অসম নামৰ এগৰাকী দুৰ্ধৰ্ষ কেডাৰ ইতিমধ্যে নিহত হৈছে। এই বিষয়টো চৰ্চাত আছে ইতিমধ্যে আপুনি কৈছে, আৰু এই মুহূৰ্তত আমাৰ সৈতে পোনপটীয়াকৈ আছে আলফা স্বাধীনৰ সভাপতি তথা মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা। আপোনাক নিউজ এইটিনৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। পোনপটীয়াকৈ জানিব বিচাৰিম পৰেশ বৰুৱা মহাশয় যে এই গোটেই ঘটনাটো আচলতে কেনেকৈ হ'বলৈ পালে, যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে চৰকাৰ গঠন কৰাৰ সময়ৰ পৰা এক বুজাবুজিৰ দিশেৰে আগবাঢ়িছিল, আলোচনা প্ৰক্ৰিয়া আগবাঢ়িব বুলি আশা কৰা হৈছিল। আপোনালোকে প্ৰায় 9 মাহ, প্ৰথমে 3 মাহ, তাৰপাছত আকৌ এক্সটেণ্ড কৰিলে, তাৰপাছত আকৌ এবাৰ এক্সটেণ্ড কৰিলে, দুবাৰকৈ মুঠ 9 মহীয়া এক যুদ্ধবিৰতিত থাকিল। তাৰ পাছত এই ঘটনাটো সংঘটিত কেনেকৈ হ'বলৈ পালে পোনপটীয়াকৈ আপোনাৰ পৰা জানিব বিচাৰিম। মৃত্যুৰ পৰিয়ালবৰ্গলৈ আমি সংযুক্ত মুক্তি বাহিনীৰ অসম স্বাধীনৰ সেক্রেটাৰী জেনেৰেল মৰমিত জ্ঞান অসমৰ মৃত্যুৰ সম্পৰ্কে আমি সংযুক্ত মুক্তি বাহিনীৰ তৰফৰ পৰা গভীৰভাৱে জনাইছোঁ। আৰু এই বিষয়টো আমি এইধৰণে ক'ব বিচাৰোঁ, যিহেতু আমি বুজো যে অসমৰ একেবাৰে কভিড পৰিস্থিতিৰ পৰা আজি পৰ্যন্ত আজি যিধৰণে অচেন প্লাগ, গোটেই মহাপ্লাগন হৈছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ মানুহৰ যি অৱস্থা হৈছে, এই অৱস্থাত আমাৰ সৈনিকসকলে এইটো অভিযান চলোৱা নাছিলে, কেৱল মাত্ৰ তেখেতসকলে এঘৰ মানুহৰ আশ্ৰয় লৈ থকাৰ অৱস্থাত দখলদাৰী বাহিনীয়ে 1 তাৰিখে আক্ৰমণ কৰিলেই, আক্ৰমণ কৰাত আমাক এজন বা যিজন বা সদস্য জ্ঞান অসমৰ কথা কৈছে দুৰ্ভাগ্যজনক, আমি কিয় আমি ভাবিছিলো যে আমাৰ লগতে আমি যিধৰণে অতি মহামাৰী অতিমাৰী যেনেকে কভিডক আমি যিধৰণে কভিডৰ সময়ত জনগণৰ সহায়ক হোৱাকৈ আমি প্ৰায় কেইবামাহ ধৰি আমি এটাকৈ যুদ্ধনা কৰিছিলো, তাৰপিছতো আজি যেতিয়াৰ পৰা অসমত বানপানী হৈছে বা কভিডটো চলি আছে, আমি জানো বানপানী অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ কি অৱস্থা হৈছে, অকল বা মানে মানুহৰ অৱস্থাই নহয়, তাত জীৱন এসপ্তাহ অধিক আমাৰ ব্যক্তিয়ে অসমৰ 6 কোটি মানুহে প্ৰাণপতি দিছে, এনেকৈ যে মহামাৰী এক অতি প্ৰলয়কাৰী যিটো মান সৃষ্টি হৈ আছে তাৰ প্ৰতি আমি সন্মান ৰাখি আমি জানো জনৰ আমাৰ অসমৰ স্বাৰ্থ কেনেকুৱা ৰক্ষা কৰিব লাগে, সেইকাৰণে আমি কোনো ধৰণৰ আমি অভিযানৰ পৰিকল্পনা কৰা নাছিলোঁ, আমাৰ সদস্যসকলে কৰা নাছিলে, আৰু অভিযান চলাবৰ কাৰণে বিশেষকৈ দখলদাৰী বাহিনী বা অসম পুলিচৰ ওপৰত আমি কোনো ধৰণৰ অভিযান চলোৱাৰ কোনো অভিপ্ৰায় নাছিলে, কিন্তু অসমৰ ল'ৰা আমাৰ কিছুটা সময়ত আমাৰ সৈনিকসকলৰ অসমলৈ যোৱাটো অতি আৱশ্যকীয় হয়, আমাৰ যেনেকৈ আমাক লাগে ৰেচন থাকিব, আমাক লাগে মেডিচিনৰ পৰা আদি বিভিন্ন ধৰণৰ আমাৰ অত্যাধুনিক অত্যাৱশ্যকীয় বস্তু বাহিনী আমাক লাগে, এইবিলাকো আমি অসমৰ পৰা আনিবই লাগিব, আৰু সেই ক্ষেত্ৰত আশ্ৰয় তেনেকুৱা এটা প্ৰতিবৰ্তন থকা সময়ত আশ্ৰয় লৈ থকা সময়ত আৰু তেখেতসকলে এইটো আক্ৰমণ কৰিছে, আৰু এইটো কিন্তু আমি আচৰিত হোৱা নাই, আমি যেনেকৈ যে আমি অসম পুলিচ বা দখলদাৰী বাহিনী আমি একেবাৰে ভয়ংকৰ বুলি আমি ভবা নাই, আমি ভাবি আছো আমি যেতিয়াৰ পৰা ইয়াতে অসমত বা গোটেই বিশ্বতে কভিড মহামাৰীয়ে একেবাৰে মানুহক যিধৰণে সংহাৰ চলাই আছে, পৰৱৰ্তী অসমত যিধৰণে বানপানীয়ে যিধৰণে তাণ্ডৱ চলাই আছে, মানুহৰ স্থান মাল শেষ কৰি গৈ আছে, মানুহে আশস্থান নাই,
সেনা আৰক্ষীয়ে দাবী কৰে, সেনা আৰক্ষী আৰু চোৰাংচোৱাই দাবী কৰে যে আপোনালোকৰ ব্যাপক সদস্য ভৰ্তি আপোনালোকে এটা বছৰত কৰিলে 300তকৈ বেছি সদস্য নতুন সদস্য ভৰ্তি হ'ল। তাৰ পাছত চোৰাংচোৱাই দাবী কৰে যে আপোনালোকে উজনি অসমত বিশেষকৈ অইলৰ ওপৰত আক্ৰমণ কৰাৰ এক তথ্য তেওঁলোকে ৰাজহুৱা কৰিছিল আৰু সেইবাবেই আপোনালোকৰ এটা দল নামি অহাৰ তথ্য তেওঁলোকে আছিল বুলি কৈছে আৰু বহু সংখ্যক মাৰণাস্ত্ৰ গুলি বাৰুদ লৈ অহাৰ বাবে এনেধৰণৰ ঘটনা হ'ল বুলি তেওঁলোকে দাবী কৰে। প্ৰথম কথাটো আমাৰ সদস্যসকলে আমাৰ কোনো ধৰণৰ চিজফেয়াৰ নাই, মানে আমি এক পক্ষ কেৱল মাত্ৰ জনস্বাৰ্থৰ খাতিৰত আমি নমাহ এতিয়াও আমাৰ অপাৰেশ্যন আমি মানে পৰিচালনা কৰিবৰ কাৰণে আমি এতিয়াও পাৰ্মিশ্যন দিয়া নাই, কেৱল মাত্ৰ আমাৰ যিবিলাক যাৱতীয় বয় বস্তু আনিবৰ কাৰণে, অসমৰ পৰা আনিবৰ কাৰণে, এইটোতো আমাৰ সদায় অন এন অন হৈ থাকিব। আৰু যেতিয়া আমাৰ সদস্যসকল তললৈ নামি যাব, নামি গ'লেতো অস্ত্ৰ শস্ত্ৰ লৈ যাব, অস্ত্ৰ শস্ত্ৰ লৈয়ে যাবই, তাতে আমিতো কোনো চিজফায়াৰ কৰা নাই নহয়, বা এক পক্ষ চিজফায়াৰ কোনো ভাৰত চৰকাৰৰ লগত এনেকুৱা আণ্ডাৰষ্টেণ্ডিং নাই। আৰু চিজফায়াৰ থাকিলেও যে ভাৰত চৰকাৰ বা ভাৰতীয় দখলদাৰী বাহিনীয়ে আমাৰ ওপৰত আক্ৰমণ নকৰিব তাৰ আমি মানে গ্ৰান্তি আমি কেতিয়া দিব নোৱাৰো, যিহেতু নেকি আমি পি চি জি সমূহে প্ৰথম যেতিয়া আমি ভাৰত চৰকাৰৰ লগত মানে এটা আণ্ডাৰষ্টেণ্ডিং পি চি জি যোগেদি এটা আণ্ডাৰষ্টেণ্ডিং ভিত্তিত যেতিয়া আলোচনা পঠাইছিলো, তাৰ পৰৱৰ্তী দিনতো আমাৰ 8জন ল'ৰাক মেঘালয়ত হত্যা কৰিছিল। আমিতো অস্ত্ৰ তেতিয়া অভিযান চলোৱা নাছিলোতো, আমি জানো আমাৰ সদিচ্ছা থাকিলেও ভাৰতীয় ঔপনিৱেশিক শাসক গোষ্ঠী যে কেতিয়াও এটা শক্তিশালী এটা মানে য'ত নেকি যি আলোচনা পাতনি মেলিলে এটা সমাধান সূত্ৰ ওলায় তেনেকুৱা আলোচনা কেতিয়াও ইহঁতে ভাৰতীয় শাসক গোষ্ঠী কেতিয়াও আন্তৰিকতা আজিলৈকে প্ৰদৰ্শন নকৰে, হয়তো ভৱিষ্যতেও নকৰে। আৰু যদি ইহঁতৰ আন্তৰিকতা থাকিলে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈ আছে যে আমি আলোচনা, তেখেতে কৈ আছে আমি আলোচনা পাতনি মেলিম বা আমাৰ সদিচ্ছা আছে, কিন্তু সদিচ্ছা তেখেতৰ থাকিলে নহওতো, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ থাকিব লাগিব, ভাৰতীয় ঔপনিৱেশিক শাসক গোষ্ঠী থাকিব লাগিব, ভাষণ সেইকাৰণে তেতিয়াহে গোটেই বিষয়টো সমাধান হ'ব। আৰু আজি সেইটো কাৰণে ইয়াৰ ফলশ্ৰুতিতে যিহেতুকে আন্তৰিকতা নাই আৰু ইহঁতে সদায় আমাক নিষেধ কৰি যিটো নেকি মুখত এটা কয় যে কেৰট এণ্ড ষ্টিক যিটো পলিচি বুলি কয় মুখে ক'ব আৰু হাতে মাৰিবলৈও বিচাৰিব, এইটো এটা সিহঁতৰ কৌশল। আমাক কৈছে যে আলোচনাৰ কাৰণে আমিও আগ্ৰহী, কিন্তু যদি আগ্ৰহী থাকিলে এই ধৰণৰ ঘটনা কেতিয়াও নকৰিলে বা তেনেকৈ নিৰ্দেশ নিদিলে আৰু ভাৰতীয় দখলদাৰী বাহিনীও আগবাঢ়ি নাহিলে নিশ্চয় ইয়াত কোনোবাই কিবা এটা পিচি বুলি হৈ আছে বুলি মই ভাবোঁ। আৰু এইটো ক'ৰ পৰা আহিছে নিৰ্দেশন আমিতো নেজানো, কিন্তু এইটো প্ৰকৃততে আলোচনাৰ কথা মানুহে ওলাই আছে বা কৈ থাকে, আমিতো কৈছোঁ, আমি কৈছোঁ ভাৰতীয়সকল আন্তৰিকতা হ'লে ভাৰতীয়সকল যদি প্ৰকৃততে এই আমাৰ 42টা বছৰীয়া সংগ্ৰামৰ যিটো লক্ষ্য উদ্দেশ্য তাৰ প্ৰতি যদি সন্মান জনায় বা কিবা এটা চিন্তা কৰিলে তেতিয়াহ'লে এই ধৰণৰ আজি যিধৰণে এই যে বানপানী যিধৰণে অসমৰ ইমূৰৰ পৰা ইমূৰলৈ যিটো মানুহৰ যি দুৰ্দশা আৰু মানুহ অকল দুৰ্দশাই নহয় মানুহৰ প্ৰায় 110 জন ব্যক্তি প্ৰাণ আহুতি দিছে এই মানে এই কলংকাৰী বানৰ। আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে কি হৈছে সদায়
আলোচনা প্ৰক্ৰিয়াটো যিটো কথা চলি থাকি আৰম্ভ হৈছিল, আলোচনা প্ৰক্ৰিয়া সন্দৰ্ভত আপোনালোকে আপোনাৰ আলফা স্বাধীনৰ তৰফৰ পৰা আপুনি কৈছে ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও বিশেষ উদ্যোগ ল'ম বুলি ভাৰত চৰকাৰৰ সৈতে কথা পাতি প্ৰক্ৰিয়াটো আগবঢ়াই নিয়াৰ কথা কৈছিল। এতিয়া প্ৰক্ৰিয়াটো কিমানখিনি আগবাঢ়িছে বা গেঠেলা মাৰিছে নেকি? প্ৰক্ৰিয়াটো আৰম্ভ কৰাৰ দায়িত্বটো গভ অফ ইণ্ডিয়াৰ আন্তৰিকতাৰ ওপৰত, সততাৰ ওপৰত। এতিয়া সততা আছে নাই এইটোতো মানুহে দেখি আছে। এতিয়া ছেডিশ্যন ল'টো, ছেডিশ্যন ল'টো তেখেতসকলে মানে আজি ইয়াত আমাৰ ইয়াতে প্ৰয়োগ কৰিব নালাগিছিলেতো, এইটো আনডিক্লেয়াৰ্ড, এইটো নটিফিকেশ্যন নিদিয়াকৈ ছেডিশ্যন ল'টো প্ৰয়োগ হৈছে। এতিয়াও যে আলফাৰ নামত কেৱল মাত্ৰ কোনোবাই আলফাক ভাল পাওঁ, আলফালৈ যাম বুলি কোৱাৰ কাৰণে কোনো ধৰণৰ মানে ধ্বংসাত্মক কামতো জড়িত হোৱা নাই। ডেৰ হাজাৰ অধিক আজি যুৱক যুৱতীক জেলত প্ৰক্ষেপ কৰি আহিছে, এইটো সদিচ্ছা নেকি? এইটো সদিচ্ছা কেতিয়াও হ'ব নোৱাৰে। মই ভাবোঁ খুব বাৰে বাৰে কৈ আছে যে মানে আমাৰ যিসকল নৱাগত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ যিটো অংশগ্ৰহণ কৰিছে, নৱাগতসকল আহিছে, তাৰ কিছুমান নোহোৱাকৈ কিছুমান একেবাৰে নিদোষী, নিদোষী এজনকো হত্যা কৰিছে। হত্যা সেইটোতো একেবাৰে হেৰিয়ৰ চৰাইদেউৰ জিলাৰে যিজন গগৈ, ভূজ গগৈ নেকি, গগৈ যি হেৰি হ'ল এনকাউণ্টাৰত মাৰিছে বুলি কৈছে, সেইটো একেবাৰে নিদোষী ল'ৰা। তেনেকুৱাবিলাক কেতিয়াও কাম নকৰিলে। প্ৰকৃততে যদি আলোচনা বিচাৰিলে তেনে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন আৰু ভাৰত চৰকাৰৰ যেতিয়া সদিচ্ছা কৰিবলৈ চেষ্টা কৰিলে তেতিয়াহ'লে এইবিলাক কাম কেতিয়াও নকৰিলে আৰু এইবিলাক কৰিয়ে আহিছে। আৰু এইটোতো মানে কিয় আমাৰ ওপৰত প্ৰয়োগ কৰিছে, অসমৰ যুৱক যুৱতীসকলৰ ওপৰত কিয় প্ৰয়োগ কৰিছে? সাধাৰণ কথা এটা ক'লেই জেলত এটা প্ৰক্ষেপ কৰে, এনেকি ব্ৰিটিছৰ ঊৰ্ধত কৈছে, ব্ৰিটিছৰ ঊৰ্ধত প্ৰয়োগ কৰি আছে। ইয়াৰ অৰ্থ কি বুজাই? সেইকাৰণে কৈছে আলোচনা কৰিবলৈ হ'লে আমাৰ প্ৰথমে আমাৰ নহয়, আমাৰতো সদায় সদিচ্ছা আছে, সদিচ্ছা প্ৰকাশ কৰি আহিছো, যিহেতুকে 9 মাহ আমি সদিচ্ছা দেখাব পাৰিলে এইবিলাক নকৰি, এইবিলাক নকৰি আমাৰ যুৱক যুৱতীসকল প্ৰক্ষেপ জেললৈ প্ৰক্ষেপ নকৰি আমাৰ নিৰহৰ বা লিংকমেন সজোৱাই হত্যা নকৰালে, যদি সদিচ্ছা থাকিলে ঘৰে ঘৰে সদায় কোনোবা এটা ঘৰত কিবা এটা হ'লে ঘৰত গৈ পুলিচ যাব, আনি গৈ এনেকুৱাকৈ নলাই মাৰি দিম, এনেকুৱাবিলাক আমি প্ৰতিনিয়ত পাই আহিছো। সেইকাৰণে যদি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দিল্লীত ক'ব পাৰে যে ক'ব লাগিব এইবিলাক কৰিলে কিন্তু কেতিয়াও আলোচনালৈ সংযুক্ত মুক্তি বাহিনী আহিব নোৱাৰে। এতিয়া আলোচনা কোনো পাতনিয়ে মেলা নাই, আৰম্ভই কৰা নাই। নকৰা আগতে যদি এই মানে ষ্টিক এণ্ড কেৰট পলিচিটো লগাই আমাৰ ওপৰত মানে এতিয়াতো চলাই এতিয়ালৈকে মানে এজন নিৰহ মাৰিলে, এতিয়া আকৌ আমাৰ এজন সদস্য ঘৰত শুই থাকোঁতে ইহঁতক ঘৰৰ ভিতৰত আক্ৰমণ কৰিছে। ইহঁতে এইটো সময় নহয়, আমি যিহেতু সদিচ্ছা প্ৰকাশ কৰি আহিছোঁ, সদিচ্ছা প্ৰকাশ কৰি আহিছোঁ, আলোচনা হয় নাই আমি কৈছোঁ আলোচনা যদি প্ৰকৃততে ইহঁতে আমাৰ লোক উদ্দেশ্যৰ ওপৰত সন্মান জনাই আমাক যদি আলোচনা টেবুলে সসন্মানে আমাক ইনভাইটেশ্যন কৰে তেতিয়াহ'লে আমাৰ তাতো কোনো বাধা নাই বুলি আমি কৈ থৈছোঁ। কিন্তু ইহঁতে এইটো কৰা নাই, মুখত এটা কৈছে কিন্তু ভিতৰে ভিতৰে কিন্তু ইহঁতৰ যিটো নেকি পলিচি, সেই পলিচিটো এডপ্ট কৰি আছে। আৰু ভাৰতীয় সৈনিকসকলক কোনে কণ্ট্ৰল কৰে? ভাৰতীয় সৈনিকসকলক কোনে কণ্ট্ৰল কৰে? ইউনিফাইড কমাণ্ডক কোনে কণ্ট্ৰল কৰে? সেইখিনি জনাটো প্ৰয়োজন আছে। যেতিয়ালৈকে আমি এগ্ৰেছিভ নহয় আৰু কিছুমানক য'ত বিভিন্ন প্ৰতিষ্ঠানবিলাকক এটা শংকিত কৰি তুলিছে, এইবিলাক শংকিত কৰি তুলিব নালাগে, এইকাৰণে নালাগে বুলি কৈছো, যিহেতুকে আমি কোনো অইলক মানে অইলৰ যিসকল মুৰব্বী আছে সেই মুৰব্বী জানিবতো, আমি কৈছো আমাৰ কেইটামান সাতটা আমি হেৰি দিছিলো, চত্ৰ দিছিলো, এই চত্ৰকেইটা যদি মানি লয় আমাৰ কোনো সন্ধান থাকিব নোৱাৰে। আৰু এই 7টা 8টা আমাৰ চত্ৰ, এই চত্ৰকেইটাতো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে এইকেইটাতো সম্ভৱ হ'ব, তাৰপিছতো আমি তেখেতৰ কথাক সন্মান জনাই আজিলৈকেতো আমি কোনো ধৰণৰ কৰা নাইতো। অইলক কোনোবাই ঠিতেনি দিছে ক'ব পাৰিব নেকি? অইলৰ বোলে কিবা এটা কাৰোবাক কিনা কৰিছোঁ, কিবা ট্ৰেইনিং দিছোঁ, কিবা এটা অন খুজিছোঁ, কোনোবাই ক'ব পাৰে নেকি?
এটো প্রমাণ মিডিয়া ইয়াতে যেটা রটে রটেশন যেটা নাকি মানে সিস্টেম তিন মাহে মূরে মূরে অ্যালার্টনেস করব লাগে অ্যালার্টনেস করবর কারণে মাঝে মাঝে একটা ফলস দি থাকে যে আলফা ই আছে আলফা এ করব এই করি আমুক কিডনাপ করব এইবিল সতর্ক হয়ে থাকবে লাগে এইটো তো করি আছে তিন মাহে এইবিল কই থাকে প্রতিটো ইহঁতর সিকিউরিটি কম্পোনেন্ট বিলাক হঠাৎ মানে সজাগতা সৃষ্টি করবর কারণে এই যে নোটিফিকেশন বিলাক দি থাকে মুঠতে আলোচনা পরিবেশটো রচনা হোৱা নাই দুই পক্ষৰ মাজত যিটো বুজাবুজিৰ প্ৰয়োজন সেই বুজাবুজিটো হৈ উঠা নাই তাৰ ফলশ্রুতিত এনে ধৰণৰ ঘটনাবোৰ ঘটি আছে বুজাবুজি আমাৰ আমি তো কিমান আজি কৈছো না আমাৰ কিন্তু ডিউটি লাগে আমি আগতে আগতে আজি নহয়তো আজি আজি প্ৰথম নহয়তো এনেকুৱা ঘটনা ঘটিছে হ'ব যোৱা শুক্ৰবাৰে যিটো ঘটনা ঘটিছে এইটো আজিয়ে প্ৰথম নহয় ইয়াতো ভয়ংকৰ ঘটনা হৈছে না পি চি জিৰ আলোচনা চলি থকা সময়তো আমাৰ মেঘালয় আঠজনক মাৰিছে পৰা নাই এতিয়া আঠজনক মাৰিছে এইটো কি সদিচ্ছা হল নেকি এফালে আলোচনা কৰিছে এফালে সৈনিক মানে ভাৰতীয় সৈনিকক দখলদাৰী বাহিনী আমাৰ সদস্যসকল মাৰিবলৈ নিৰ্দেশ দিছে এইটো নেজানে নেকি তেখেতসকলে জানে ভাৰতীয় সৈনিক আজি চব কাম এদিন নজনাই এটা মানুহৰ ঘৰত আক্রমণ করবলে কইছে আলফা আছে কোন কোন লড়াছলী মৃত্যু হব পারে বা অন্যান্য নিরীহ মানুষ বা মানে মৃত্যু হব পারে কিন্তু তার তো ভক্ষেপ করা নাই ভক্ষেপ করা নাই কেবল আলফা এনেকুৱা ভয়ঙ্কর আলফা থাকিলে যে আলফা অসমৰ অসমখন শেষ হয়ে যাব আলফার মানে অসমৰ মানুহৰ এই এই ধরনের ওশেন ফ্লাট আইছে কোভিড আইছে আলফাক মারিবই লাগবে এই কোভিড আলফার কারণে আইছে ওশেন ফ্লাট তো আইছে আজি অসমত ইমূৰৰ পৰা ইমূৰলৈ মানুহৰ মানুহৰ মৃত্যু হৈছে মানুহৰ ঘৰ দুৱাৰ একেবাৰে ভাঙি চুৰমাৰ হৈ গৈছে আলফার কারণে হৈছে বুলি আজি প্ৰতিপন্ন কৰিবলৈ তো বিচাৰিছে আলফার কারণে কৰে কাৰণে এই এই সময়ত এই কামটো কৰিছে আমি তো এগ্ৰেছিভ হোৱা নাই আমি যদি এগ্ৰেছিভ হলো হেঁতেন তেতিয়া আমাক কলে হয় আমি এইটো ভুল কাম কৰিছো ভুল পদক্ষেপ এইটো সময়ত মানুহৰ এই দুৰ্দশা সময়ত আলফাই কেতিয়াও সামৰিক অভিযান চলাব নালাগে এইটো নিশ্চয় মানুহে আমাক ভিক্ষা দিলে সেইটো আমি আমাৰ শেষত বিবেক আছে আমি সেইজনে আমি কোৱা নাই আমাৰ সদস্যসকলৰ কিন্তু অস্ত্ৰ শস্ত্ৰ লৈ যাব তেতিয়ালৈ অন ডিউটিত কিছুমান যায় যেনেকৈ মানে অভিযানৰ বাদেও আমাৰ কৈছোনে মই আগতে কৈ যোৱাৰ দৰে সেইবিলাক কাৰণে কৈছিলে যোৱাটো স্বাভাৱিক এইটো যাবই ইয়াৰ অৰ্থ মানে কোনো মানে কাৰোবাক এম্বুজ কৰি কিবা কৰি মাৰিবৰ কাৰণেতো যোৱা নাছিলে এই কথাটো আমি জানো আমি জনাৰ কাৰণেতো আমি আগৰ পৰা কৈছো আমাৰ ফালৰ পৰা আশ্বাসো দিছো আমাৰ ফালৰ পৰা আশ্বাস দিছিলো আমাক এই ধৰণে আমি কেতিয়াও আমাক এই ধৰণে মিছামিছি এইবিলাক ভয় খুৱাব নালাগে মানে বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল বিলাকক যেনেকৈ অইল ইণ্ডিয়া ONGC মই এইটো কৈছো আপোনালোকৰ চেনেলৰ যোগেদি কৈছো কিন্তু আকৌ এইটো কৰিছে সেইটো সুযোগটো ল'বৰ কাৰণে সুযোগটো ল'বৰ কাৰণে যে আমাৰ লগত সিহঁতে কেতিয়াও এটা শ্ৰেণীয়ে কেতিয়াও সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ লক্ষ্য উদ্দেশ্য ওপৰত ভিত্তি কৰি আলোচনা হওক এইটো কেতিয়াও কামনা নকৰে ইয়াৰ পৰা খালী সিহঁতে লুণ্ঠন কৰিব ধন্যবাদ জনাইছো ডেকা আৰু মুখ্য সেনাধ্যক্ষ আলফা স্বাধীনৰ পৰেশ বৰুৱা গতিকে যি ঘটনা সংঘটিত হ'ল সেই ঘটনা সন্দৰ্ভত ইতিমধ্যে সেনাধ্যক্ষগৰাকীয়ে নিজৰ মত ব্যক্ত কৰিছে সেনাধ্যক্ষগৰাকীয়ে কৈছে যে যি শান্তি আলোচনা প্ৰক্ৰিয়া এই ক্ষেত্ৰত কেৱল আলফাই আগবাঢ়িলেই নহ'ব আগবাঢ়িব লাগিব চৰকাৰ আগবাঢ়িব লাগিব কেনেধৰণে এই যি প্ৰসংগ উত্থাপন হৈছিল শান্তি আলোচনাৰ ক্ষেত্ৰত গতিকে তাত যদি এনেকুৱা ধৰণৰ এনকাউণ্টাৰ বা এনেধৰণৰ কথাবোৰ আহি পৰে তেতিয়াহ'লে কিন্তু ব্যাঘাত জন্মিব সেয়া নিশ্চিত আমি দেখুৱালোঁ পৰেশ বৰুৱা লাইভ এণ্ড এক্সক্লুচিভ উইথ বিজু কুমাৰ ডেকা পৰৱৰ্তী খবৰৰ মাজলৈ আহিছো মৰিয়ানী ট্ৰিপল মাৰ্ডাৰ ঘটনা ন দিন উকলি যোৱাৰ পাছতো ধৰা নপৰিল হত্যাকাৰী কিয় বিফল হৈছে স্মাৰ্ট অসম আৰক্ষী ঘাতক চিনাক্ত হল গ্ৰেপ্তাৰ নহল ন দিনে মৰিয়ানী আৰক্ষীয়ে হুংহুত্ৰাই পোৱা নাই অভিযুক্ত তৰুণ দাসৰ এতিয়াও ভেদ হোৱা নাই চৌবিশ জুনৰ নিশা মৰিয়নীৰ খাতিশুনাত পত্নী আৰু কন্যাৰ লগতে খুন্দি পৰাৰ হত্যাকাণ্ডৰ ৰহস্য 25 জুনৰ পুৱা ইটাভাটাৰ শ্ৰমিকৰ আৱাসত উদ্ধাৰ হৈছিল ক্ষত বিক্ষত মৃতদেহ দুটা
প্ৰাৰম্ভিক তদন্তৰ পাছত তৰুণ দাস নামৰ লোকজনে তিনিওটা হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছিল আৰক্ষীয়ে। কিন্তু ন দিন উকলি যোৱাৰ পিছতো মৰিয়নী আৰক্ষীয়ে জালত পেলাব পৰা নাই তৰুণ দাসক। আৰক্ষীৰ এই কাণ্ডত জাঙুৰ খাই উঠিছে মৰিয়নীৰ দল সংগঠন। একেটা পৰিয়ালৰ তিনিগৰাকী সদস্য লোমহৰ্ষকভাৱে অমানৱীয়ভাৱে পাশৱিকভাৱে পাখণ্ডৰ দৰে কোনোবা জীৱ জন্তুৰ দৰে হানি খুজি হত্যা কৰাৰ কাণ্ডত আমি কেতিয়াও গ্ৰহণযোগ্য নহয়। আজি এটা সপ্তাহ উকলি গ'ল কিন্তু আৰক্ষীৰ প্ৰশাসনে এতিয়ালৈকে ৰুখী কৰাক ধৰিবলৈ সক্ষম নহ'ল। আমি এটা কথা পুনৰ কৈছোঁ যে আত্মীয় স্বজন নথকাৰ বাবে যদি এনেধৰণৰ হেমাহি হৈছে যে দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত আমি ছাত্ৰ সন্থা আছোঁ। শীঘ্ৰে তৰুণ দাসক বিচাৰি উলিয়াই ট্ৰিপল মাৰ্ডাৰ কাণ্ডৰ ৰহস্য ভেদ কৰাৰ দাবী স্থানীয় লোকৰ। অসম পুলিচৰ বাবে এটা লজ্জাজনক ঘটনা, যি সময়ত আচলতে এতিয়া যিজন দোষী হয়, যি সন্দেহবশতঃ যিজন দোষীক কৈছে তেখেতৰ পুলিচৰ নাকৰ তলতে ঘূৰি পৰিছে। আচলতে তেখেতসকলে ধৰিব পৰা নাই ইমান দিন, আজি 7 দিন উকলি গ'ল। 7 দিনৰ পাছত এজন দোষীক কৰায়ত্ব কৰিব নোৱাৰিলে অসম পুলিচে, যোৰহাট প্ৰশাসনে। এই ক্ষেত্ৰত যোৰহাট প্ৰশাসনে আচলতে লজ্জাজনক বোধ কৰিছোঁ আমি। ঘাতকক কৰায়ত্ব কৰাত কুটৌ লগাকৈ ব্যৰ্থ হোৱা আৰক্ষীৰ ভূমিকাই মৰিয়নীত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। মৰিয়নীৰ প্ৰজ্যোতি প্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।